Dina, kenapa lagi gay? Bali lagi. Oke, okay. Baiklah, pernah mulai guru. Lina, mem. Eh gitu, tumi ketiak pura gaya sekuat mem. Aku tuh gaya su mem. Gaya. Kita itu akoman, huror akoman beleng beri sih. Kamu antara tuh jitu gaya. Oh halke. Terima kasih. Mau kuni kulo ini kunci soal lagi sih, tidak mudah sih nih bawa lagi. Terus gan tuh mah khotor aman kuni sudah tiba. Aku ini koru-koru mana dunia ini kasus sih gan tuh. Kayak ini mana, tapi cukup experience karena, loko gitu loh, tapi banyak manusia sosok itu sih karena gawat banget sih. Aku cukup easy noh aku baru. Karena lop tanu sih, aku, karena maze-maze aku bekerja banyak main sudah. Bukut jaga berkah masih upaya nayar. Kita kemo 8 dim. Thank you Subinda. 8 pala aze. So aha kursu tumi elimination apa basi thaka. Jadi ke command negative remarks ais eh. Bukut boleh yes. But anyways aze tu gome poa question tumi tumal ke hudi bapara. So tumi ke hudi bapara Subinda. Mau Subinda hudi apa bisaru. Tekhte bukut perform kuri sese bukut tight. Abroad gue belai perform kora obi gota tuh kenu kua Zubinda. Abroad sob jagat belak belak asal deh. Abroad mau jaya Khmer manoh karna kuisu, Bengali manoh karna kuisu, Gujarati karna kuisu, Punjabi, Gujarati mix, Indian manoh karna kuisu. Hakol deh belak belak hoy, aru aru hakol deh sila belak belak gan kabul gya hoy. Kurbat Hindi kabul gya hoy, besike. Khmer ya karna kulo Khmer kabul gya besike. Thank you, Lina, for the question. Thank you. Thank you. Ebar moti bolo isu amar next protijogi Deep Darshan from Mirza. Hi, Deep Darshan. Hello. Eta notun rupot. Oh, notun rup hai. Ki gaba tumi? Moi aji edi golpo loki gabolo isu. Okay, all the best. Thank you. Ebaro mashe tero phul phote baro mashe tero phul phote বছরে ফোটে হলাশো ও না যায় যমুনার জলে ছরে ফোটে হোলা সোই না যায় ও যমুনার জলে তোমরা না যায় ও না যায় ও না যায় ও সোই রে ওই না যমুনার জলে তোমরা না যায় ও না যায় ও না যায় ও সোই রে ওই না যমুনার জলে যে ঘাটে ভরিব আরো জল ঘাটে ভরিব আরো জল
সই না যায়ো যমুনার জলে তোমরা না যায়ো না যায়ো না যায়ো সই রে ওই না যমুনার জলে থ্যাংক ইউ দীপ দর্শন থ্যাংক ইউ বিরাট এনজয় করলে তোমার গানটো থ্যাংক ইউ আর তুমি লোকগীত গাই গাই ভাংৰা নাচি আছিলা হেতু আৰু বেছি এনজয় কৰিলো মই গমে পোৱা নাই কি নাচিছো এনিৱে জুবিনৰ পৰা জুবিনৰ কমেন্টছ লৈ লও এটো এনেও মোৰ ফেভৰিট গান মই সৰুতে শিকা মোৰ ছাৰৰ মনৰ পৰা আৰু এটা খুবেই সুন্দৰ গল্প লোকগীত তো খালি প্ৰনাউন্সিয়েশ্যন দুই এটামান গণ্ডগোল হৈছে আৰু নহয় আৰু কয় তেওঁলোকে সেইটো এখনো সেইটো অকণমান চালে হ'ব বাট ছিংগিং ৱাইজ ভাল মই ভাল পাইছোঁ থেংক ইউ ছাৰ গুড ইটছ গুড থেংক ইউ ছাৰ আৰু এনেও এইটো গা উঠা গান সেইকাৰণে সি ভাংৰা নাচিছে তাত এনিৱে থেংক ইউ থেংক ইউ ছ' মাছ জুবিন দা বাইদেউৰ পৰা বাইদেউৰ কমেণ্টছ লৈ লওঁ এই গীতটি আচলতে মই ভাল পাওঁ মোৰ গাঁও মঞ্চত আৰু তোমাৰ ভালেই হৈছে কিন্তু ছেকেণ্ড ৰাউণ্ডলৈ আহিবলৈ অহাৰ লগে লগে তোমাৰ অকণমান শ্লিপ হৈছে নোটটো কম লাগিছে এই নোটটো কম লাগিছে তেৰে ফুল ফুটে সেই নোটটো অকণমান মানে কম লগা যেন লাগিছে মোৰ বাকী ভালেই হৈছে আৰু মই খুব ভাল পাওঁ আৰু প্ৰত্যাহ্বানে বাইদেউৰ গান সেইটো সকলোৱে জানাৰ পপুলাৰ গান গতিকে মই মঞ্চত গাওঁ আৰু জুবিন দাই গায়ে গতিকে তোমাৰো ভালেই হৈছে আৰু ভাল হ'ব তুমি চেষ্টা কৰিবা থেংক ইউ মেম থেংক ইউ বাইদেউ কংগ্ৰেচুলেশ্যনছ আৰু তোমাৰ কুৱেশ্যন আজি জুবিন দালৈ জুবিন দাৰো নিশ্চয় এনেকুৱা হৈছে যে কেতিয়াবা ধেমালিতে হওক কেতিয়াবা ধেমালিৰ তালে তালে এনেকুৱা কিছুমান সৃষ্টি হৈছে নেকি আৰু যদি হৈছে কেনে কি সৃষ্টি হৈছে কেনেকুৱা বিখ্যাত গীত সৃষ্টি হৈছে সেইটো জানিব বিচাৰিছোঁ ধেমালি সুৰত তেনেকুৱা ঢেৰ আছে এটা মনলৈ উভতি আহে ল'ৰাই এনেই বনাইছিলোঁ এইটো পাঁচ মিনিটত বনোৱাকে দিগন্ত ভাৰটোৱে আছিলে এইটো লিখ সেইটো আৰু সেইটোৱে আটাইতকৈ ফেমাছ গান হ'ল সেইবছৰ তারপরে মাজুলিটো তেনেকুয়া গান তেনেকুয়া ধেৰ গান আছে থ্যাংক ইউ দীপ দর্শন থ্যাংক ইউ এতিয়া সময় হৈছে লোৱাৰ এটি সমো বিৰতিৰ কিপ ওয়াচিং নেসলে প্রেজেন্স মই জুবিন গাৰ খাব বিচাৰো পাৱাৰ্ড বাই গোল্ড ডিজিটেল সিনেমা এণ্ড কো পাৱাৰ্ড বাই সিক্রেট টেম্পটেশ্যন ডিও জব জিন্দগি মেহকনে লাগে কিপ ওয়াচিং